মই কৈছো জি কথা আছে মোৰ লগতে কওক এখেতে নামানে হেৰো একো নহয় মাটি দেছোন মাটি দে এওঁটো আৰু আমাৰ ঘৰৰ লৰা তোক এবাৰ মই লগ পাব লাগিছিল কিবা বিশেষ কথা আছিল নেকি কথাটো জৰুৰী কিন্তু মই হাতে বস্তু এটা লৈ আহিছিল কি হ'ল ইয়াতে থৈছিলো মই কি আনিছিল হে হাতত ইটো বস্তু হেৰাব লাগিলে ডাঙৰ কথা চক্ৰবিহু আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত